তো নমস্কার বন্ধু বান্ধবীসকল, পুনৰ এটা নতুন ভিডিঅ' লৈ মই কমল ডেকাই আপোনালোকক স্বাগতম জনাইছো। SOP আমি প্ৰায় এক বছৰ ডেৰ বছৰ মানৰ পৰা এটা শব্দ শুনি আহিছো। SOP অহা বুধবাৰৰ পৰা বোলে আকৌ নতুন SOP চৰকাৰে জাৰি কৰিব। আচলতে SOPনো কি হে, খোৱা বস্তু নে পিন্ধা বস্তু? আজি মই কি আপোনালোক ক'বলৈ চেষ্টা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে। তো বলক, জানিবলৈ বুজিবলৈ শিকিবলৈ ভিডিঅ'টোৰ মূল কথাখিনি লৈ আগবাঢ়ো। চাওক, SOPৰ ফুল ফৰ্ম হৈছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিজাৰ। পুনৰ এবাৰ কৈছো মই, SOPৰ ফুল ফৰ্ম হৈছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিজাৰ। চাওক, SOP হৈছে এখন লিখিত ডকুমেণ্ট য'ত ষ্টেপ বাই ষ্টেপ কিছুমান নীতি নিয়ম নিৰ্দেশনাৱলী লিখা থাকে। চাওক, এই SOP বিভিন্ন কোম্পানী, ইণ্ডাষ্ট্ৰী, হোটেল আৰু চৰকাৰেও নিয়ম নীতি বা নিৰ্দেশনাৱলীৰ কাৰণে প্ৰয়োগ কৰা দেখা যায় বা জাৰি কৰা দেখা যায়। চাওক, কোম্পানী বা ইণ্ডাষ্ট্ৰীৰ যিখন SOP আছে সেইখন SOPত এনেদৰে লিখা থাকে যে ৱৰ্কাৰবিলাকে কেনেদৰে কাম কৰিব, কেনেদৰে কাম কৰিলে ৱৰ্কাৰবিলাকৰ লাভালাভ হ'ব বা সেই কোম্পানীটোৰ লাভ হ'ব, ৱৰ্কাৰবিলাকে কেনেদৰে কাম কৰিলে ৱৰ্কাৰবিলাকৰ বিপদ নহয় বা কোম্পানীটো আগলৈ কেনেদৰে ভালদৰে চলি থাকিব, এনেকুৱাকৈ সেই SOPখনত লিখা থাকে। কোম্পানীৰ যিখন SOP থাকে বা ইণ্ডাষ্ট্ৰীৰ যিখন SOP থাকে সেইখন হৈছে কোম্পানীৰ কাৰণে। আৰু যে আমাৰ ৰাজ্য চৰকাৰে যে কৰোণা মহামাৰীৰ কাৰণে যে SOP জাৰি কৰিছে বা আগন্তুক বুধবাৰৰ পৰা যে জাৰি কৰিব, সেই SOPখনত এনেকুৱা কিছুমান নীতি নিয়ম থাকে যে ধৰ্মীয় অনুষ্ঠানত কিমান মানুহ থাকিব, বিয়া সবাহত কিমান মানুহ উপস্থিত থাকিব পাৰিব বা আন্তঃজিলা যাতায়াত সেৱা কেতিয়া খোলা দিব বা স্কুল কলেজ কেতিয়া খোলা দিব, চেনিটাইজাৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, মুখত মাস্ক লগাব লাগিব, এনেকুৱা বিভিন্ন ধৰণৰ নীতি নিয়ম বা নিৰ্দেশনা তাত লিখা থাকে। সেইখন হৈছে এখন SOP। তো নিশ্চয় আপোনালোকে SOP মানে কি বুজিলে বা অলপ হ'লেও কিবা শিকিলে। SOP হৈছে এখন লিখিত ডকুমেণ্ট য'ত ষ্টেপ বাই ষ্টেপ কিছুমান নীতি নিয়ম নিৰ্দেশনা বুলি লিখা থাকে। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু যিসকলে আপোনাৰ বন্ধুসকলে যদি নাজানে SOP মানে কি, সেইসকল বন্ধুলৈ আপুনি এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো আজিলৈ বাই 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 বাই, পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় অসম।